ধুবুরীত বদরুদ্দিন আজমলৰ পৰাজয় আৰু বদরুদ্দিন আজমলৰ পৰাজয়ৰ লগে লগে ধৰ্মীয় মেৰুকৰণৰ যি ৰাজনীতি ইমান দিনে চলি আহিছিল তাত এটা মুখ্যম যেন আঘাত পৰিল দেশৰ এই নিৰ্বাচনৰ ফলাফলে বহুকেইটা কথাই কৈ গ'ল সাধাৰণতে আমি ভাবি লওঁ যে ৰাজনৈতিক নেতা এজন গাদীত বহিলে তেওঁই যেন ভগৱান হৈ পৰে একাংশৰ বাবে কিন্তু সেইটো যে নহয় জনতা জনাৰ্দনে বাস্তৱ ক্ষেত্ৰত দেখুৱাই দিলে সকলো যে জনতাৰ দাস সকলো যে জনতাৰ সেৱক সেই কথাটো আকৌ এবাৰ বিভিন্নজনক মনত পেলাই দিছে শাসকীয় পক্ষৰ বাবে যেনেধৰণৰ শিক্ষা বিৰোধীৰ বাবেও ক'ৰবাত কিবা এটা শিক্ষা আৰু কিবা এটা ভাল কৰিব পাৰিলোহেঁতেন আৰু হয়তো কাষলৈ যাব পাৰিলোহেঁতেন কিন্তু সমগ্ৰ ছবিখনক লৈ এতিয়াও গুণাগথা চলি আছে এই চৰকাৰত স্থিতাৱস্থাক লৈ এই চৰকাৰ কিমান দিন চলিব তাক লৈ সামগ্ৰিকভাৱে এই সকলো কথা এতিয়া জল্পনা কল্পনাৰ মাজত তাৰ মাজতে AIDF-ৰ পতন সি হ'ব সবাতোকৈ লক্ষণীয় ই দীৰ্ঘম্যাদী প্ৰভাৱ পেলাব নেকি অসমৰ ক্ষেত্ৰত আমি কৈছোঁ ধুবুৰীত AIDF-ৰ বিশেষকৈ দলটোৰ সুপ্ৰিমোগৰাকীৰে পৰাজয় সেই পৰাজয়ে একেবাৰে নিশেষ কৰি পেলাব নেকি দলটোক এই পৰাজয়ৰ পাছত AIDF পুনৰ ঠন ধৰি উঠিব পাৰিবনে হিন্দু মুছলিমৰ যি ৰাজনীতি অসমত চলি আহিছিল সেই ৰাজনীতিৰ কেন্দ্ৰবিন্দু বদৰুদ্দিন আজমলকে কৰা হৈছিল বদৰুদ্দিন আজমলৰ বাবে সেই ৰাজনীতি ইমান দিনে তুলপাৰ লাগি আছিল একাংশ নেতাই কয় যে এদিনকৈ বদৰুদ্দিন আজমল অসমৰ মুখ্যমন্ত্ৰী হ'ব সেই ডাইলগটো এতিয়া নোহোৱা হ'ব অসমৰ পৰা কাৰণ এইবাৰ লোকসভা নিৰ্বাচনত AIDF-এ মুখ্যম আঘাত পালে একেবাৰে শূন্য হৈ পৰিল অল ইণ্ডিয়া ইউনাইটেড ডেমক্ৰেটিক ফ্ৰণ্ট আৰু একো একোটা দলত যেতিয়া এজন সাংসদ নাথাকে তেনে সময়ত দলটোৰ কিমান বিপৰ্যয় হয় দলটোৰ কি অচলাৱস্থা হয় সেইটো হয়তো সকলো ৰাজনৈতিক নেতাই মৰ্মে মৰ্মে উপলব্ধি কৰে AIDF-ৰ ক্ষেত্ৰতো সেয়াই হ'ল নগাঁৱৰ ক্ষেত্ৰতে কওক বা ধুবুৰীৰ ক্ষেত্ৰতে কওক তেওঁলোকৰ এই ফলাফল স্বাভাৱিকতেই দলটোৰ বাবে চিন্তনীয় বিষয় আনকি নিৰ্বাচনী ফলাফল ঘোষণাৰ আগে আগে বহু AIDF-ৰ নেতাৰ কংগ্ৰেছৰ গমনৰ খবৰটো আহি আছিল সিও এটা ইংগিত দিছিল যে এই দলটোত আৰু হয়তো এনেধৰণৰ কোনো নেতা নোলাব যিসকল নেতাই দলটো চুমাই নিব পাৰে কাৰণ বদৰুদ্দিন আজমল যে হতাশ হৈছে সেইটো ইতিমধ্যেই প্ৰমাণ হৈছিল এইবাৰ নিৰ্বাচনৰ সময়ছোৱাতে আৰু নিৰ্বাচন হৈ যোৱাৰ পাছতো তেওঁৰ হতাশগ্ৰস্ততাৰ চূড়ান্ত বহিঃপ্ৰকাশ আমি দেখিবলৈ পাইছিলোঁ সেয়ে এতিয়া চৰ্চা হৈছে কি হ'ব এই দলটো আগলৈ এই দলটো থাকিবনে নে দলটো একেবাৰে নোহোৱা হৈছিল দলটোৰ যিসকল বিধায়ক আছে তেওঁলোক কলৈ যাব এতিয়া কংগ্ৰেছত যাব নে আন দলত যাব কংগ্ৰেছত গ'লে তেওঁলোকক আঁকোৱালি ল'বনে সেই প্ৰশ্নবোৰ উত্থাপন হৈছে অৱশ্যে বদৰুদ্দিন আজমলে বহুকেইটা অভিযোগ উত্থাপন কৰি কৈছিল কি কাৰণত তেওঁলোকৰ সৈতে মিত্ৰতা নহ'ল ইফালে কংগ্ৰেছীসকলে কয় যে বদৰুদ্দিন আজমলৰ সৈতে মিত্ৰতা নকৰাটো আমাৰ বাবে লাভদায়ক হ'ল আৰু বদৰুদ্দিন আজমলৰ সৈতে মিত্ৰতা নকৰাৰ সিদ্ধান্তটো কংগ্ৰেছৰ এটা উচিত সিদ্ধান্ত বুলি কংগ্ৰেছৰ নেতাসকলে ক'ব বিচাৰে আৰু ই 2026 চনৰ বিধানসভা নিৰ্বাচনত পোনপটীয়াকৈ প্ৰভাৱ পেলাব বুলিও বহুতে ক'ব বিচাৰে 2026ৰ বিধানসভা নিৰ্বাচনত হিন্দু মুছলিমৰ সেই ৰাজনীতি আৰু নাথাকিব বদৰুদ্দিন আজমল কেতিয়াবা গৈ মুখ্যমন্ত্ৰী যে চকীখনত বহিব সেই ডাইলগটো নোহোৱা হ'ব যাৰ ফলত হেনো কংগ্ৰেছৰ লাভ হ'ব কংগ্ৰেছে নেতাসকলে সেই কথাটো এতিয়া বাৰে বাৰে কৈ আছে আৰু ইয়াৰ প্ৰভাৱ 2026ত পৰিব আৰু কংগ্ৰেছৰ ফলাফল অধিক ভাল হ'ব বুলি তেওঁলোকে আশা কৰি আছে স্বাভাৱিকতেই লক্ষণীয় হ'ব আৰু বদৰুদ্দিন আজমলৰ প্ৰতিক্ৰিয়াও অত্যন্ত গুৰুত্বপূৰ্ণ